হয় গাইজ, স্বাগতম টু বিপ্লব। মই বর্তমান আছো নলবাৰীত, মোৰ ইফালে আছে তেল ডিপু, মানে তেল ডিপুত তেল ভৰাব যায় আছে। সো বলক মানে ভিডিওটো আৰম্ভ কৰো, মই মানে এছিয়াৰ ছয় নম্বৰ মূৰ্তিটোত। সো বলক ভিডিওটো আমি আৰম্ভ কৰো। তো গাইজ, মানে ভিডিওটো আপোনালোকে যে প্ৰথমবাৰ চাইছে মোৰ ইউটিউব চেনেলত আহিছে, সো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, একেবাৰে নাপাহৰিব। মানে গাইজ, মই এনেকুৱা ধৰণৰে ভিডিঅ'বোৰ বনাওঁ। সো কিছুমান যি নতুন নতুন জেগাও আছে আপোনালোকৰ ফালে, যি কিবা জেগা আছে মই এক্সপ্ল'ৰ কৰোঁ মানে সেই ভিডিঅ'বোৰ তাৰে। সো আপোনালোকে মোক কমেণ্ট বক্সত জনাব পাৰে যে সেনেকুৱা ভিডিঅ' আপোনালোকক লাগে আৰু। গাইজ, মানে যাই পাবলৈ আৰু বেছি সময় নাই, মাত্ৰ অলপমান আছে। আপোনালোকে ধৈৰ্য ধৰক, আপোনালোকক মই দেখাই আছো এছিয়াৰ ভিতৰত ছয় নম্বৰত থকা মানে একদম ওখ শিৱৰ মূৰ্তিটো। ৰাস্তাটো বেয়া হ'লেও গাইজ, মানে চাৰিচকীয়া সোমাব পাৰিব ভিতৰৰ ফালে, কোনো প্ৰব্লেমছ নাই। চ' আপোনালোকে ফেমিলিৰ সৈতেও আহিব পাৰে চাৰিচকীয়াখন লৈ কেনে, বেছি দূৰত নাই যিহেতু নলবাৰীত আমাৰ ওচৰতে হয়। চ' আপোনালোকেও আহি কেনে চাব পাৰে। তো গাইজ, ফাইনেলি আমি আহি পালোঁ। চ' আপোনালোকক দেখাওঁ, এক দুই তিনি। তো গাইজ চাব পাৰে, ইফালে আছে আমাৰ ভোলে বাবা। আপোনালোকক যে মই কৈছোঁ এছিয়াৰ ভিতৰত ছয় নম্বৰ মূৰ্তিটো ইফালে আছে, আপোনালোকক চাব পাৰে। আৰু বেছিদিন নাই, ইফালে আপোনাৰ এটা কালী মন্দিৰ মানে কালীমাৰ এটা সেই মূৰ্তি বনোৱা হ'ব। চ' ইফালে আছে আমাৰ বাবা, চাওক এবাৰ। ৰ'ব, মই এতিয়া আপোনালোকক ওপৰৰ পৰা দেখুৱাই আছোঁ। গাইজ, মানে যি আপোনালোকে এইটো মন্দিৰত আহে, আপুনি মন্দিৰটোত আহি কিনে যি দৰ্শন কৰিব বিচাৰে, আপোনালোকে এইটো এণ্ট্ৰেঞ্চ হয়দি সোমাই আহিলে হ'ল। হয়দি সোমাই আপোনালোকে হয়দি উঠি যাব লাগিব, এইটো চাইডেদি উঠি আহিব লাগিব। চ' হয়দি সোমাই আহি আপোনালোকে, মই যেনেকুৱাকৈ আহিছোঁ এইটো চাইডেদি উঠি যাব পাৰে, ইফালে অকণমান আপ হয়, ইয়াতে ধৰি কেনেও যাব পাৰে আপোনালোকে। চ' আহি আপোনাৰ ফাৰ্ষ্ট টাইম দেখা হ'ব, আপুনি আহিয়ে ফাৰ্ষ্ট দেখা হ'ব। ইফালে এটা শিৱলিংগ আছে ডাঙৰ কৰি, শিৱলিংগটো আছে ইফালেদি, আপোনাৰ ইফালে আপোনাৰ মূৰ্তিটো আছে চাব পাৰে, বাবাৰ আছে। আৰু ইফালে আমাৰ নন্দী আছে, নন্দী বাবা। গাইজ, মানে মই যোনটো মন্দিৰত আছোঁ সেই মন্দিৰটো কেতিয়া স্থাপিত হৈছিল, মোৰ কাষত এজন খুৰা আছে, মই খুৰাজনক সুধিবলৈ চেষ্টা কৰোঁ, খুৰা এইটো কেতিয়া মানে আপোনাৰ স্থাপিত হৈছিল? দুহেজাৰ বিশৰ ফেব্ৰুৱাৰীৰ মাহত মানে কাম আৰম্ভ কৰিছিল বাবা ভোলানাথ বনোৱা, আৰু 2023ৰ 18 ফেব্ৰুৱাৰী দিনা অপেনিং হৈছিল, লোৱা গৈছে এইটো, টোটেল 3 বছৰ লাগিছে এইটো বনাওঁতে। মানে খুৰাৰ পৰা এইখিনি বস্তু জানি আমি অতি সুখী হ'লোঁ, মানে আপোনালোকেও জানিব মানে কেতিয়া মানে লোৱা গৈছিল মন্দিৰটো। চ' আপোনালোকে মানে আহিব পাৰে এই মন্দিৰটো, বেছি দূৰত নাই, এই মন্দিৰটো আপোনাৰ নলবাৰীতে আছে। চ' আপোনালোকে যাতে সকলোৱে আহে মানে এই মন্দিৰটোত আহি কেনে যাতে চাই মন্দিৰটো কিমান ধুনীয়া, মানে এই মন্দিৰটো এক বিঘা মাটি আগুৰি আছে, মানে এক বিঘা মাটিৰ ভিতৰত এই মন্দিৰটো বনোৱা হৈছে। চ' আপোনালোকে যাতে আহে চাই দৰ্শন লয় বাবাৰ। চ' গাইজ, মানে ভিডিঅ'ৰ কোৱালিটিত সিমান এটা মানে দেখিব পৰা যোৱা নাই, কোৱালিটিটো মানে কিমান ধুনীয়া হয়। আপোনালোকে সকলোৱে আহক এই মন্দিৰটোত, আপোনাৰ খাৰজাৰা আশ্ৰম বুলি কয় আপোনালোকক নলবাৰীত, আপুনি গুগল মেপত চাৰ্চ কৰিলেও পাই যাব। আচলতে এই মূৰ্তিটো আপোনাৰ হাইটটো হৈছে আপোনাৰ 92 ফিট, মানে ভাবক কি 92 ফিট মানে কিমান ওখ। আপোনালোকে একবাৰ আহি নিজ চকুৰে চাওক আৰু বাবাৰ দৰ্শনটো লওক, কিমান ধুনীয়া জেগা আপোনালোকে চাব পাৰে। চাৰিচকীয়া লৈ আহিলেও প্ৰব্লেম নাই, আপুনি বাইক আনিলেও প্ৰব্লেম নাই, ইয়াতে পাৰ্কিং কৰা অপশ্যন আছে। চ' আপোনালোকে আহক, কিমান ধুনীয়া এই ভিডিঅ'টোতো চাব নোৱাৰিব। চ' আপোনালোকে আহিব, চ' ভাল লাগিব। তো গাইজ, আজিৰ ভিডিঅ'টো এইখিনিতে আছিল, মই আপোনাক বাবাৰ দৰ্শনটো দেখালোঁ আপোনালোকক। চ' বাবাৰ দৰ্শনটো আজি দিলোঁ। চ' আপোনালোকে যদি প্ৰথমবাৰ মোৰ ভিডিঅ' চাই আছে, ছাবস্ক্ৰাইবটো কৰি বেল আইকনটো দবাই দিব, একেবাৰে নাপাহৰিব। চ' আজিৰ ভিডিঅ'টো এইখিনিতে, বাই বাই, জয় অসম, টেক কেয়াৰ।